আজি যেহেতু অপাৰেশ্যন কৰিম বুলি কৈছিলে মোৰ, ছ' সেইকাৰণে আমি ঘৰৰ পৰা ওলাইছোঁ এতিয়া। মুখখনে ভালকৈ মাতিব নোৱাৰোঁ, একদম কথা কোৱা নাই, ভইচ অভাৰ দিব লগা হৈছে, বৰষুণ দি আছে। ৰাতিপুৱা এতিয়া 9:10 হৈছে। এখেত, মই, মা তিনিজন ওলাইছোঁ। আমি প্ৰথমতে মেডিকেলৰ পৰা আহিলোঁ দেখাই পিনি, তাত আজি নহ'লে কাম, সেইকাৰণে আমি প্ৰাইভেটলৈ আহিলোঁ। প্ৰাইভেটৰ আমি ক্ষীৰোদ গগৈ বুলি কয়, সেই ছাৰৰ ওচৰত দেখাবলৈ আহিলোঁ, ডেণ্টেলৰে হয় তেখেত। তাৰপৰা ইয়াতে আহিছোঁ এতিয়া, বহি আছোঁ মানে, নাম মাতিব, নাম মাতিলে যাম, ইয়াত বা কি কয়। আৰু আজি দিনটো 23 তাৰিখ হয় ছেপ্টেম্বৰ, 23 তাৰিখে মোৰ আজি বাৰ্থডেও হয়। বাৰ্থডে দিনটোতে মোৰ এনেকুৱা মানে বাৰ্থডে একদম পেচেণ্ট হৈ গৈছোঁ আৰু, কিনো ক'ম। তাৰপিছত তাতো মানে কথা পাতিলোঁ, প্ৰাইভেটৰ ডক্টৰে ক'লে আৰু, কি ক'লে কি নাই কোৱা মই পিছে পিছে সকলোখিনি জনাই থাকিম। এতিয়াও বৰ বিশেষ ভালকৈ কথা ক'ব পৰা নাই, বৰ্তমান ঘৰলৈ আহি আছোঁ বাৰু। এভৰিৱান, উঠনিৰ পৰা একদম পইচা দিব পাৰে, দাঁতটো বহুত বেছি বিষ আজি, নহ'লে মানে কণ্ডিশ্যনটো বহুত বেছি বেয়াকৈ আছে মানে, কেনেকৈ আছে কি কথা ক'বলৈ মোৰ বৰ্তমান ধৈৰ্যই হোৱা নাই। চৰকাৰী তাৰপৰা গৈ প্ৰাইভেটত দেখালোগৈ, তাতো সেইকেই ক'লে, তাৰপিছত আকৌ যাব লাগিব। 26 তাৰিখে মাতিছে, আজি নহ'লে বাৰু। আৰু এতিয়া বৰ্তমান ঘৰলৈ আহি আছোঁ, এতিয়া অকণমান ৰখিছে, মাইক গেছ এজেঞ্চিত হেৰি এটা আছে, কাম এটা আছে, সেইকাৰণে। আৰু আজি বাৰ্থডেও আছিলে মোৰ, মানে বহুত কিবাকিবিখিনি বহুতখিনি প্লেন কৰি থোৱা আছিলে, সেইখিনিতো চব চিজ একোৱে নহ'লগৈ, নিজেই মানুহজনী গা বেয়া, কি বাৰ্থডে হ'বগৈ কোনো। চ' আহি আছোঁ এতিয়া, কি হয়। ঘৰ আহি পায়ে মায়ে অকণমান খিচিৰি বনাই দিছে, একদম পনীয়াকৈ বনাই দিছে। খিচিৰি খাই টেবলেট খাই লওঁ, তাৰপৰা অকণমান শুই লওঁ এতিয়া, মানে টেবলেটটো খাই। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে ডিয়াৰ পৰিবা, হেপি বাৰ্থডে টু ইউ। মুখে মেলিব নোৱাৰি, বইল পানী খাই থাকা সেনেকে লগতে কাটি দিছা, সেইখিনি ঠিক কৰিছে ন, কি লাগে এখন লগ চবা। জু বব জু বব নাই দিয়া, অ এইবিলাক জু বব নাই দিয়া কৈছো। এইফালে নাই দিয়া, হা খুব খাইছে, তুমি নোখোৱা নেকি? আহোৱান, মানে কি হ'ল, গম পায় দাঁতটো কথা, আজিতো অপাৰেশ্যন কৰিব নোৱাৰিলোৱে, কি প্ৰব্লেম হৈ আছে মই ক'ম বাৰু নেক্সট ভিডিঅ'ত। এতিয়া বৰ্তমান টেবলেট খালোঁ, টেবলেট খাই মুখখন মেলিব পাৰিছোঁ, অকণমান উঠিছোঁ, আৰু 7টামানে বাজিলে, যিহেতু আজি বাৰ্থডে আছিলে, আৰু বাৰীৰ ওচৰত প্ৰথমবাৰ মোৰ এইটো বাৰ্থডে আছিলে,
অকণমান বেলেগ টাইপত কৰিম বুলি সকলোৱে কৈ আছিলে, কিন্তু নহ'লে অকণমান মানে ভাল পোৱা দেখি অকণমান তেনেকৈ মানে ওচৰৰ খুৰীহেঁত বা বৌহেঁত তেনেকৈ আহিলে, আহি তেনেকৈ হ'ল আৰু এনেকৈ গ'ল এইবছৰটো। আচলতে মানে ইমানখিনিও হ'ব বুলি হেৰি নাছিলে, তথাপিতো মোৰ বেলুন চেলুন চব লৈ আনিছিলে, একো মানে হেৰি কৰা নহ'লে, মানুহৰ অৱস্থাই বেয়া। চ' বহুত কষ্টকৈ এতিয়া মাতিছোঁ, সেনেকৈ আজি দিনটো গ'ল, সকলো আশীৰ্বাদ কৰিব আৰু ভালে থাকিবলৈ আৰু ভালে ভালে হৈ যাওক। 26 তাৰিখে দিনটো আকৌ কেতিয়া আহি পায় কি হয়গৈ। চ' সেনেকৈ আজিলৈ বাই বাই, নতুন এটা ভিডিঅ' এতিয়া আকৌ লগ পাম, তেনেকে সকলো ভালে কৈ থাকক আৰু মোক আশীৰ্বাদ দি যাওক। নেক্সট ভিডিঅ'ত জনাম তাৰ কি প্ৰব্লেম কি হৈছে কি নাই হোৱা, ঠিক আছে।